শিক্ষাৰ নগৰীৰ পৰা যেন সুৰৰ নগৰীলৈ পৰ্যবেক্ষিত হৈছে যোৰহাট। ভি আই পি ডিউটি তথা নিৰ্বাচনী কাম কাজত ব্যস্ত থকা যোৰহাট আৰক্ষীৰ দুৰ্বলতাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰি চোৰৰ দলে যোৰহাটত খুটি পুতি বহি লৈ চলাই গৈছে ইটোৰ পিছত সিটো লুটপাট। এইবাৰ গ্ৰীষ্মকালত যোৰহাটত এ চিৰ শীতল বতাহ ল'বলৈ গৈ থমকি ৰ'ব লগা হৈছে বহু লোক, কিয়নো চোৰৰ দলে ধাৰাবাহিকভাৱে ইটোৰ পাছত সিটো এ চিৰ কপাৰৰ তাঁৰসমূহ, কপাৰৰ যি পাইপ আছে সেইসমূহ চুৰি কৰি লৈ গৈছে আৰু ইয়াৰ বাবে ত্ৰাহি মধুসূদন কৰিব লগা হৈছে বহু লোকে। আৰু আমি দেখিবলৈ পাইছোঁ যে একাংশ লোকে তেওঁলোকৰ এ চিৰ কাষত এনেদৰে চি চি কেমেৰাও সংলগ্ন কৰিব লগা হৈছে। যোৰহাট নগৰত এতিয়া এয়াৰ কণ্ডিচনাৰ চলাবলৈ গৈ চোৰৰ বাবেই চিন্তাত পৰিছে জনসাধাৰণ, কাৰণ বিগত কিছুদিনত যোৰহাটৰ বিভিন্ন স্থানৰ পৰা এয়াৰ কণ্ডিচনাৰৰ তামৰ কেবুলসমূহ ধাৰাবাহিকভাৱে চুৰি কৰি নিছে চোৰৰ দলে। বিশেষকৈ দোকানবিলাকত আমি দেখিবলৈ পাইছোঁ যে নতুনকৈ এটা চোৰৰ আৱিৰ্ভাৱ হৈছে। এ চি যিডাল থাকে আউটাৰৰ কেবুলডাল তেওঁলোকে কাটি লৈ গুচি যায়। গৰম হোৱাৰ পিছত আমি এ চি আউটাৰটো চেঞ্জ কৰিবলগীয়া এটা পৰিস্থিতি হৈছে আৰু এবাৰ যদি এ চি কেবুলডাল কাটি নিয়ে তাত গেছ ভৰাব লাগে, আকৌ পাইপডাল লগাব লাগে, তাৰপিছত আপুনি যিখিনি টেকনিকেল মানুহ আহে এ চি ৰিপেয়াৰিং কৰিবলৈ তেওঁলোকক পইচা দিয়া, প্ৰায় আমাৰ 5,000 টকা এডাল এ চি কাটি নিলে আমাৰ খৰচা হয়। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। শিক্ষাৰ নগৰীৰ পৰা যেন চোৰৰ নগৰীলৈ পৰ্যবেক্ষিত হৈছে যোৰহাট। ভি আই পি ডিউটি তথা নিৰ্বাচনী কাম কাজত ব্যস্ত থকা যোৰহাট আৰক্ষীৰ দুৰ্বলতাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰি চোৰৰ দলে যোৰহাটত খুটি পুতি বহি লৈ চলাই গৈছে ইটোৰ পিছত সিটো লুটপাট। এইবাৰ গ্ৰীষ্মকালত যোৰহাটত এ চিৰ শীতল বতাহ ল'বলৈ গৈ থমকি ৰ'ব লগা হৈছে বহু লোক, কিয়নো চোৰৰ দলে ধাৰাবাহিকভাৱে ইটোৰ পাছত সিটো এ চিৰ কপাৰৰ তাঁৰসমূহ, কপাৰৰ যি পাইপ আছে সেইসমূহ চুৰি কৰি লৈ গৈছে আৰু ইয়াৰ বাবে ত্ৰাহি মধুসূদন কৰিব লগা হৈছে বহু লোকে। আৰু আমি দেখিবলৈ পাইছোঁ যে একাংশ লোকে তেওঁলোকৰ এ চিৰ কাষত এনেদৰে চি চি কেমেৰাও সংলগ্ন কৰিব লগা হৈছে। যোৰহাট নগৰত এতিয়া এয়াৰ কণ্ডিচনাৰ চলাবলৈ গৈ চোৰৰ বাবেই চিন্তাত পৰিছে জনসাধাৰণ, কাৰণ বিগত কিছুদিনত যোৰহাটৰ বিভিন্ন স্থানৰ পৰা এয়াৰ কণ্ডিচনাৰৰ তামৰ কেবুলসমূহ ধাৰাবাহিকভাৱে চুৰি কৰি নিছে চোৰৰ দলে। বিশেষকৈ দোকানবিলাকত আমি দেখিবলৈ পাইছোঁ যে নতুনকৈ এটা চোৰৰ আৱিৰ্ভাৱ হৈছে। এ চি যিডাল থাকে আউটাৰৰ কেবুলডাল তেওঁলোকে কাটি লৈ গুচি যায়। গৰম হোৱাৰ পিছত আমি এ চি আউটাৰটো চেঞ্জ কৰিবলগীয়া এটা পৰিস্থিতি হৈছে আৰু এবাৰ যদি এ চি কেবুলডাল কাটি নিয়ে তাত গেছ ভৰাব লাগে, আকৌ পাইপডাল লগাব লাগে, তাৰপিছত আপুনি যিখিনি টেকনিকেল মানুহ আহে এ চি ৰিপেয়াৰিং কৰিবলৈ তেওঁলোকক পইচা দিয়া, প্ৰায় আমাৰ 5,000 টকা এডাল এ চি কাটি নিলে আমাৰ খৰচা হয়। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।